নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকক এটা সৰু ইনফৰ্মেশ্যন দিবৰ কাৰণে ভিডিঅ'টি বনালোঁ। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি বিএড কোৰ্চ হয় আৰু আপোনালোকে যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত কোনো পষ্ট গ্ৰেজুৱেশ্যন কোৰ্চ কৰিব বিচাৰিছে, তেনেহ'লে তাৰ যিটো এণ্ট্ৰেঞ্চ টেষ্ট হয় সেই এণ্ট্ৰেঞ্চ টেষ্টৰ ন'টিফিকেশ্যন তেওঁলোকে প্ৰকাশ কৰিছে। একাডেমিক ছেছন হ'ব 2022-23। গতিকে আপোনালোকে যদি কৰিব বিচাৰিছে তেনেহ'লে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে লাষ্ট ডেট তেওঁলোকে উল্লেখ কৰিছে যে আপোনালোকে যদি পি জি কৰিব বিচাৰে তেতিয়াহ'লে তাৰে হ'ব, কেতিয়া হ'ব? 6 আৰু 7 আগষ্টত হ'ব 2022। আৰু আপোনালোকে যদি বি এড কৰিব বিচাৰিছে তেতিয়া বি এডৰ হ'ব পৰীক্ষাটো 10 আগষ্ট 2022 হ'ব। ডিটেইল ইনফৰ্মেশ্যন আপোনালোকে যদি জানিব বিচাৰিছে তেনেহ'লে তেওঁলোকৰ ৱেবছাইটটোত গৈ জানিব পাৰিব। তেওঁলোকৰ ৱেবছাইটটো লিখিছে www.dibru.ac.in, এইটো তেওঁলোকৰ ৱেবছাইট। আৰু তেওঁলোকে ইয়াত অনলাইন এপ্লিকেশ্যন বি নটিফাইড বাই দ্য ইউনিভাৰ্চিটি বাই 10/6/2022 বুলি দিছে। অৰ্থাৎ আপোনালোকে যদি ইয়াৰ বাবে আবেদন কৰিছে তেনেহ'লে অনলাইন আৰম্ভ হ'ব 10/6/2022 পৰা আপোনালোকৰ অনলাইন আৰম্ভ হ'ব। গতিকে মই আপোনালোকৰ ইনফৰ্মেশ্যনটো দি দিলোঁ। আপোনালোকে যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এড কৰিম বুলি ভাবি আছে বা পষ্ট গ্ৰেজুৱেশ্যন কৰিম বুলি ভাবি আছে তেনেহ'লে তাৰে এণ্ট্ৰেঞ্চ টেষ্ট হয়। আৰু আপোনালোকে এই ইনফৰ্মেশ্যনটো পাই আগতীয়াকৈ এণ্ট্ৰেঞ্চ টেষ্ট বাবে আপোনালোকে পঢ়িব পাৰিব, আপোনালোকৰ প্ৰিপাৰেশ্যনটো কণ্টিনিউ কৰিব পাৰিব। এইখিনি আছিল আজি ভিডিঅ'টোত। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।